অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰজনন ক্ষমতা হ্ৰাস পাইছে। চৰকাৰী সমীক্ষাত প্ৰকাশ তথ্য। আপুনি ঠিকেই শুনিছে, অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰজনন ক্ষমতা হ্ৰাস পাইছে, আৰু এয়া আমি কোৱা কথা নহয়। অতি সম্প্ৰতি কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ৰ নিৰ্দেশত চলোৱা এক সমীক্ষাত প্ৰকাশ পাইছে এই উদ্বেগজনক তথ্য। নেশ্যনেল হেলথ এণ্ড ফেমিলি ছাৰ্ভে শীৰ্ষক এই সমীক্ষা পৰিচালনা কৰিছে মুম্বাইৰ ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ পপুলেশ্যন ছায়েন্সে। সমীক্ষাত প্ৰকাশ পোৱা গুৰুত্বপূৰ্ণ তথ্য, 2015-16 বৰ্ষত প্ৰতিগৰাকী মাতৃৰ বিপৰীতে আছিল দুটিৰো অধিক সন্তান, কিন্তু এতিয়া সেয়া হ্ৰাস পাইছে 1.9 লৈ। অসমত সমান্তৰালভাৱে হ্ৰাস পাইছে বন্ধ্যাকৰণৰো। পূৰ্বৰ সমীক্ষাত মহিলাৰ ক্ষেত্ৰত বন্ধ্যাকৰণৰ পৰিসংখ্যা আছিল 9.5%, এইবাৰৰ সমীক্ষাত সেয়া হৈছে গৈ 9%। পুৰুষৰ ক্ষেত্ৰতো বন্ধ্যাকৰণৰ হাৰ বৃদ্ধি পোৱা নাই। সমীক্ষাৰ বাবে 2019 বৰ্ষৰ জুন মাহৰ পৰা ডিচেম্বৰ মাহৰ ভিতৰত প্ৰায় 30,000-35,000 মহিলা আৰু 5,000ৰো অধিক পুৰুষৰ মতামত গ্ৰহণ কৰা হৈছিল। লগতে প্ৰাপ্তবয়স্ক হোৱাৰ আগতেই বিবাহপাশত আবদ্ধ হোৱা লোকৰ সংখ্যাও বৃদ্ধি পাইছে অসমত। আনহাতে 2019-20 বৰ্ষত কন্যা সন্তান জন্মৰ সংখ্যাই পুত্ৰ সন্তানক চেৰ পেলাইছে অসমত। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ৰ এই তথ্যই অনেক প্ৰশ্নৰ অৱতাৰণা কৰাৰ সম্ভাৱনা আছে। নবনীতা কলিতা, ৰিপৰ্ট, প্ৰাগ নিউজ।